students আজি আমি যেটো একদম ইম্পৰ্টেন্ট থিওৰি আমি ডিসকাস কৰিবলৈ গৈ আছো সো এই যেটো থিওৰি 1.4 √2 ইৰেশনাল বুলি লিখা মানে তোমালোকে যদি ধ্যান দিয়া একদম সুন্দৰকৈ বুজি পাবা I hope you pay your attention and enjoy this class okay continue to this class আমি ক'ব লাগে মই হাইলাইট কৰম যে √2 অপৰিমেয় বুলি দেখাব লাগে আমি বিৰুদ্ধভাৱে ধৰি লম বিৰুদ্ধভাৱে ধৰা হ'ল যে √2 পৰিমেয় এখিনি মই ইংৰাজী লিখিলে তোমালোকে মই অসমীয়াত কৈ যাম তোমালোকে ইংৰাজীটো অসমীয়ালৈ ট্ৰান্সলেট কৰি বুজিবা ঠিক আছে এটা দিছে যে √2 অপৰিমেয় বুলি প্ৰমাণ কৰিব লাগে আমি কেনে ধৰণে প্ৰমাণ কৰিম যে √2 অপৰিমেয় তোমাৰ ঘৰ লখিমপুৰত বুলি প্ৰমাণ কৰিব লাগে আমি কেনে ধৰণে প্ৰমাণ কৰিম যে তোমাৰ ঘৰ লখিমপুৰত মই বিৰুদ্ধভাৱে ধৰি ললো তোমাৰ ঘৰ লখিমপুৰত নহয় ধৰি ললো তাৰ মানে ওলাবগে কি যে তোমাৰ ঘৰ বেলেগ এখন ডিস্ট্ৰিক্ট মই ধৰি ললো তোমাৰ ঘৰ ধেমাজিত ওলাই গ'ল কিন্তু এনেকুৱা এটা আমি গৈ পাই গলো তোমাৰ ঘৰ ধেমাজিত পাই গলো কিন্তু তোমাৰ গাঁওখন ভিলেজখন পাই গলো নাৰায়ণপুৰ যিখন নেকি লখিমপুৰতহে আছে তেতিয়া আমি এটা ভুল এটা ধাৰণা পাই গলো যে ধেমাজি ডিস্ট্ৰিক্ট আৰু ভিলেজখনৰ নাম হৈছে নাৰায়ণপুৰ বুজি পাইছা ধেমাজি ডিস্ট্ৰিক্ট কিন্তু ভিলেজখনৰ নাম হৈছে নাৰায়ণপুৰ আমি এটা ভুল কনসেপ্ট পাই গলো নাই য'ত নেকি ধেমাজিত নাৰায়ণপুৰ বোলা ভিলেজই নাই তেতিয়া হলে কি হ'ব আমি যে আগতীয়াকৈ ধৰি লৈছিলো যে তোমাৰ ঘৰ লখিমপুৰত নহয় সেই ধাৰণাটো ভুল তেতিয়া আমি লিখি দিম যে তোমাৰ ঘৰ লখিমপুৰত এই থিওৰামটোৰ ক্ষেত্ৰতো এনেকুৱাই হ'ব বিৰুদ্ধভাৱে ধৰা হ'ল √2 পৰিমেয় by contradiction let √2 is rational বিৰুদ্ধভাৱে ধৰা হ'ল যে √2 ৰেচনেল মানে পৰিমেয় যদি কোনোবা এটা সংখ্যা পৰিমেয় সংখ্যা হয় আমি তাক পৰিমেয় সংখ্যা বুলি এটা কাৰণেই কওঁ যাতে যদিহে আমি তাক p/q আকাৰত প্ৰকাশ কৰিব পাৰোঁ সো মই লিখি দিলোঁ √2 = r/s পৰিমেয় হোৱাৰ কাৰণে r/s বুলি লিখি দিলোঁ আৰু জানো s not equal to 0 আৰু এনেকুৱা হয় কোনোবা এটা সংখ্যাক এনেকৈ দুটা সংখ্যাৰ হৰণ হিচাপে এনেকৈ দুটা সংখ্যা ভগ্নাংশ ফ্ৰেকশন হিচাপে যদি আমি লিখো তেতিয়াহ'লে এনেকুৱা হয়গে আমি কটাকটি কৰি পেলাই এনেকুৱা পাওঁগে r আৰু s ৰ gcd 1 মানে r আৰু s কোপ্ৰাইম সহমৌলিক বুলি তোমালোকে অসমীয়া কিতাপত লিখিছে যাতে r আৰু s সহমৌলিক হেন্স এইটো পাওঁ পৰিমেয় হোৱাৰ কাৰণে এইটো হয় আৰু s to not equal to 0 হ'বই লাগিব s to কেতিয়াও শূন্য হ'ব নোৱাৰে এইটো আগতেই মই কোৱা আছে r and s are কোপ্ৰাইম অসমীয়া লিখা r আৰু s সহমৌলিক কথা সহমৌলিক মানে হৈছে কোপ্ৰাইম মানে হৈছে ইহঁতৰ HCF1 এইখিনিতে লিখি দিছোঁ HCF of r s equal to 1 HCF কি বস্তু মই শিকাইছো একদম আগৰ ক্লাছলৈ বুটি যাব লাগিব 3 নম্বৰ নে 2 নম্বৰ নে 4 নম্বৰ ক্লাছটো আগৰ ক্লাছত আছে মোৰ আইকনত গৈ চাবা তো HCF কি বস্তু LCM কি বস্তু তাত বুজোৱা আছে সো তাৰপা বুজি লোৱা যে HCF RS equal to 1 কোপ্ৰাইম মানে হৈছে কিহঁতৰ গসাউ 1 হেতুই হেতু সহমৌলিক মানে এটো বুজি লোৱা ঠিক আছে এতিয়া প্ৰমাণ কৰিব লাগে এতিয়া চাবা যেহেতু আমি কি পালো √2 = r/s এইটো আমাক কি দিয়ে হেন্স এই s টো এফালে লোৱা আছে r = √2 * s এইটো হ'ল কাৰণে s টো ইয়ালে লোৱা s * √2 = r বস এইটো হৈ আছে এইটো পাই আছো এতিয়া তুমি ইয়াক কি কৰিবা ইয়াপা তুমি কি পাবা ইয়াক তুমি স্কয়াৰ কৰিছো আহো r square equal to √2 square মানে 2 s square মানে আছে s square দুইফালে স্কয়াৰ কৰিলে এইটোৱে পাবা এতিয়া সো আমি একদম আমাৰ জায়গাত পাই গলোগে r square equal 2 * s square ইয়াৰ পৰা আমি কি পাৰো যে 2 r square হৈ যায় this implies 2 divides r square
2 r স্কোয়াৰ ঘৰত যায় আমি থিওৰিয়াম 1.3 ইয়াৰ আগৰ যেটো ক্লাছত আমি বুজাইছিলো হেতুৰ পৰা আমি ক'ব পাৰো যে 2 যদি a স্কোয়াৰ ঘৰত যায় তেতে 2 a ঘৰত যায় হেতুৰ পৰা আমি পাম যে যদি 2 r স্কোয়াৰ ঘৰত যায় তেতে 2 r ঘৰত যায় this implies 2 divides r বস এই বস্তুটোতে আমি যে এটো যে লিখিলো তোমালকে পজ কৰি লোৱা আৰু এখন পাতি লোৱা মোৰ জায়গা নহব মই এতিয়া এটো সাইডত লিখিম বস্তুটো মই এটো সাইডত লিখিম this implies r square equal to 2s square this implies 2 divides r square this implies 2 divides r okay যদি 2 r ঘৰত যায় 2 যদি r ঘৰত যায় তেন্তে আমি কি লিখিব পাৰো hence r equal 2 into 2 r ঘৰত যায় তাৰ মানে r equal 2 into q কিবা এটা সংখ্যা 2 লগত পূৰণ হৈ আছে r equal 2 into q এনেকৈ লিখিব পাৰি যত q টো এটা অখণ্ড সংখ্যা এটো হ'ব বাস এটা চোৱা এটো r ৰে এটো r r equal to q আমি যে এটো ধৰি ললো আমি এই বস্তুটো ইয়াত বহাই দিম এই কোণত যেহেতু r square equal to 2s square এইটোৱে কি বুজায় r ৰ জায়গাত আমি এটো এই কোণ পাতি দিও এই কোণ আনিছো এই কোণ পা r ৰ জায়গাত 2q পাতি দিও সো 2q square is equal to twice s square this imply কি কৰে আমাৰ this implies বুলি পঢ়া হয় 2q square this means 4q square is equal to twice s square এতিয়া চোৱা এতিয়া ইয়াত 2 আছে ইয়াত 2 আছে এই দুইটো আমি এক ঘন কৰিব পাৰো সো ইয়াত কি থাকিব twice q square equal to s square बस यार 2 এটা কথা করি বসি 2 এটা কথা করি ইয়ার 2 টো বসি গল ইয়ার 2 আহি গল বস twice q square equal to s square বুজি পাছা নাই কমেন্ট কৰা নাই বুঝছ ঠিক আর ভালকে সোয়া এতিয়া সোয়া a2 আমাক কি কয় 2 into q square equal to s square তাৰ মানে 2 লগত কিবা এটা সংখ্যা পূৰণ কৰিলে আমি s square পাও তাৰ মানে s square ক 2 এ হৰণ যায় s square ক 2 এ হৰণ যায় this implies hence ইয়াৰ পৰা আমি পাও 2 divides s square আৰু 2 এ যদি s square হৰণ যায় এইটো গতে ইয়াৰ আগৰটো গতে 2 এ s হৰণ যায় ইয়া আমি কি পালো এটো আমি 1 বুলি ধৰিলো এটো আমি 2 বুলি ধৰিলো 1 আৰু 2 পৰা পাও যে 2 এ r হৰণ যায় 2 এ s হৰণ যায় আমি যে ধৰিছিলো r আৰু s ৰ গসাগু 1 তাৰ মানে r আৰু s এই সংখ্যা দুটাক হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ যেটো ডাঙৰ সংখ্যা হেতু 1 r আৰু s ক হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত যেটো আটাইতকৈ ডাঙৰ সংখ্যা হেতু 1 বুলি ধৰিছিলো কিন্তু এতিয়া আমি কি পালো 2 এও r ক হৰণ যায় 2 এও s ক হৰণ যায় তাৰ মানে r আৰু s ক হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত এটা ডাঙৰ সংখ্যা আমি পাই গলো 2 যেটো নেকি 1 তকৈ ডাঙৰ আমি আটাইতকৈ ডাঙৰ সংখ্যাটো 1 বুলি ধৰিছিলো কিন্তু তাতকৈ ডাঙৰ এটা সংখ্যা পাই গলো যেটো নেকি r কো হৰণ যায় s কো হৰণ যায় তাৰ মানে কি ইয়াৰ পৰা আমি কি পাও 1 and 2 implies HCF of r s কি লিখো not equal to 1 নহয় বুলি লিখিব পাৰো মানে 2 এও আমি হৰণ যায় আমি এই কথাটোকে HCF of r আৰু s equal to 1 আমি যেটো ধৰি লৈছিলো আমি ধৰি লৈছো r আৰু HCF of r s equal to 1 কো প্ৰাইম মানে হৈছে এটো গসাগু 1 হিহত দুটা r আৰু s ৰ গসাগু 1 কিন্তু আমি পাই গলো গসাগু 1 মানে কি জানো যে r আৰু s ৰ হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ সংখ্যাটো 1 তাৰ বাদে বেলেগ সংখ্যা হৰণ না যায় r আৰু s হেতুই কিন্তু এটা কি পালো তাৰ বাদে বেলেগ সংখ্যাও হৰণ যায় যেটো নেকি 2 এ s ক হৰণ যায় 2 এ r ক হৰণ যায় r আৰু s ক হৰণ যোৱা সংখ্যা এটা আছে 2 আমি ক'ব পাৰো যেহেতু গসাগু 1 নহয় আমি ধৰা ধাৰণাটো ভুল এটো কি ক'লে
আমি ধৰিলোঁ AC of RS equal to 1, AC of RS equal not equal to 1. So আমি কি ক'ব পাৰোঁ? Hence our যিটো আমি যিটো ধৰি লৈছিলোঁ সেইটো ভুল, আমাৰ ধাৰণাটো ভুল, এতেকে লিখা এতেকে আমাৰ ধাৰণাটো ভুল. Hence our assumption is wrong. Our idea is wrong. এনেকৈ ক'ব পাৰোঁ আমাৰ ধাৰণাটো ভুল. Idea, assumption not, you can write here idea. Our idea is wrong. Idea is wrong. এতিয়া কি পালোঁ? Hence আইডিয়াটো ৰং, তাৰমানে কি √2 আমি √2 ইজ নট ৰেচনেল. √2 ইজ কি হ'ব? যিটো ৰেচনেল নহয় সেইটোক আমি কি বুলি কওঁ? ইৰেচনেল. √2 ইজ ইৰেচনেল. বছ দিছ ইজ দ্য প্ৰুফ অফ দিছ থিয়ৰম. একদম চিম্পল, একদম ভেৰি নাইচ প্ৰুফ অফ দিছ থিয়ৰম. একদম বহুত ধুনীয়া প্ৰুফ এইটো. ইমান শ্বৰ্ট জেগা, ইমান কম জেগাত এইটো প্ৰুফ কৰি দিছোঁ. সুন্দৰকৈ বুজি পাইছা আই হোপ. তো এইটো ভিডিঅ' তোমালোকে চোৱাটো বহুত প্ৰয়োজনীয় আৰু শ্বেয়াৰ কৰাটো বহুত প্ৰয়োজনীয় নিজৰ ফ্ৰেণ্ডছবিলাকলৈ, যি ইণ্টাৰেষ্টিং হয়. এনেকুৱা ষ্টুডেণ্টক শ্বেয়াৰ নকৰিবা যিবিলাকত ইণ্টাৰেষ্টিং নহয়. অ'কে, থেংক ইউ, বাই.